খুলুংবাই নমস্কার। আজি বড়োভাষাত আরম্ভ করছো, আর যেহেতু মই এটা ঠাইত উপস্থিত আছো, এক বিশেষ ঠাইত মই উপস্থিত আছো, আর বড়োর সৈতে, বড়ো জনগোষ্ঠীর সৈতে যেহেতু জড়িত এইখিনি অঞ্চল বাথৌপুরী আহোম গাঁৱত মই উপস্থিত আছো। গড়চুকৰ সমীপৰ যি বাথৌপুরী আহোম গাঁও আছে, আহোম গাঁৱত উপস্থিত আছো। মোৰ সতীৰ্থ ইতিমধ্যে দেখাইছে পরিবেশ অতি সুন্দরকৈ। বড়োর যিসমূহ সংস্কৃতি আছে, লোক সংস্কৃতি আছে, লোক সংস্কৃতির দৃশ্যসমূহ ইয়াত প্রতিফলিত হৈ উঠিছে। তেওঁলোকে দেৱালত সেই বড়োর যিসমূহ লোক সংস্কৃতি আছে, লোক সংস্কৃতির দৃশ্যসমূহ তেওঁলোকে দেখুৱাবলৈ যত্ন কৰিছে, অতি সুন্দরকৈ তেওঁলোকে অঙ্কন কৰিবলৈ চেষ্টা কৰিছে। আৰু এগৰাকী বিশেষ যুবক এই অনুষ্ঠানটোৰ সৈতে জড়িত হৈ আছে। এনেদৰে চিত্ৰকাৰৰ সৈতে, চিত্ৰাঙ্কনৰ সৈতে জড়িত হৈ থকা এগৰাকী যুৱকৰ সৈতে আমি কথা পাতিম। তেওঁৰ নাম আমি আপোনালোকক ক'ম, তেওঁ অঁকা ছবিসমূহ আমি দেখুৱাম। এনেদৰে কেইগৰাকীমান যুৱকক লগত লৈ তেওঁ অতি সুন্দৰকৈ এনেদৰে তেওঁ চিত্ৰাঙ্কনসমূহ কৰি গৈছে। আৰু এদল যিসমূহ সাংস্কৃতিক বড়ো বিভাগৰ বড়ো যি এই জনগোষ্ঠীৰ যিসমূহ সাংস্কৃতিক শৈলী আছে বা যিসমূহ সংস্কৃতিৰ যি ভঁৰাল আছে, চহকী ভঁৰাল আছে, তাৰ যিসমূহ খামেই হওক বা চেৰজাই হওক বা যিসমূহ তেওঁলোকৰ বাঁহী আছে, চিফুং আছে, চিফুঙৰ সুৰে সুৰে তেওঁলোকে এনেদৰে ছবি আঁকিছে। আমি সেই বিশেষ যুৱকজনৰ ওচৰলৈ যাম। মোৰ সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাইছে, আমি সেই যুৱকজনৰ সৈতে কথা পাতিম, আমি তেওঁৰ পৰা জানিম। আৰু যদি এইফালে চাই অতি সুন্দৰকৈ চেৰজাৰ যি সুৰ আছে, চেৰজাৰ সুৰত তেওঁ ছবি অংকন কৰিছে, চিফুঙৰ সুৰত তেওঁ ছবি অংকন কৰিছে। গুৱাহাটী মহানগৰীৰ এয়া আহোম গাঁৱৰ বাথৌপুৰীৰ দৃশ্য, বাথৌপুৰী আহোম গাঁৱৰ দৃশ্য। আৰু মই দাদা আপোনাৰ ওচৰলৈ পোনপটীয়াকৈ কৈ আহিছোঁ, আপোনাক প্ৰথমে News18 অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছোঁ। অতি সুন্দৰকৈ আপুনি এই ছবিসমূহ আঁকি গৈছে, প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ, মোৰ নাম ধনেশ্বৰ বড়ো, মোৰ ডিষ্ট্ৰিক্ট তামোলপুৰ, সমষ্টি গৰাইছৰ, গাঁও বৰগুলি। অতি সুন্দরকৈ আপনি বড়ো সংস্কৃতির যিসমূহ ছবি আছে বা বড়ো সংস্কৃতির লগত জড়িত অতি সুন্দরকৈ ছবিসমূহ আপনি আঁকি গৈছে। মোৰ যদি সতীর্থ দেখায় এইফালে বাগুৰুম্বাৰ দৃশ্য আপোনালোকে আঁকি আছে, বাগুৰুম্বাৰ দুগৰাকী যুৱতীয়ে নাচি আছে। আনফালে যদি আপুনি লক্ষ্য করে এয়া বড়ো বাথৌৰ তেওঁলোকে যি লগো আছে, লগোটো ইতিমধ্যে আপনি সম্পূর্ণ করেছে। কেতিয়াৰ পৰা এই প্রচেষ্টা, কেতিয়াৰ পৰা এই প্রচেষ্টা? মই 2011 চনৰ পৰা চেষ্টা কৰি আছো, তাকে আমাৰ বড়ো যিখিনি ট্ৰেডিশনেল আছে, আৰণাই হওক, যিকোনো বাজনাই হওক, খাম জথাই চেৰজাই হওক, এইখিনি আমি আৰ্টৰ যোগেদি ছবি আঁকিবলৈ আমি যিমান পাৰোঁ ছ'চিয়েল মিডিয়াৰ থ্ৰুদি দেখাব আমি চেষ্টা কৰি আছোঁ, তাকে আমাৰ যিখিনি ট্ৰেডিশ্যনেল বড়োৰ এইখিনি যাতে মানুহবিলাকে চিনি পায় এইটো আমি ট্ৰাই কৰি আছোঁ। ইয়াৰ যোগেদিয়ে প্ৰথমতে আমি বড়ো যিখিনি ট্ৰেডিশ্যন এইখিনি ওলায়, আৰু নৰ্থ ইষ্টত আমাৰ ধুনীয়া ধুনীয়া ট্ৰেডিশ্যনেল বস্তু আছে, এইখিনি আমি ছবি আঁকি যাতে সকলোকে দেখুৱাব পাৰি আমি ট্ৰাই কৰি যাই আছোঁ। তার কারণে যাতে সকলে আমার সাপোর্ট করে আমি এইখানে বিচারি আছি। এতিয়ালৈকে কোন কোন ঠাইত আপুনি এনেদৰে ছবিসমূহ আঁকিছে? যিহেতু আপুনি প্ৰায় সংখ্যকে বড়ো ভাষাৰ লগত জড়িত বা বড়ো সংস্কৃতিৰ লগত জড়িত তেওঁ ছবিসমূহ অংকন কৰে। আপুনি আৰণাই এখন ছবি আঁকি ভাইৰেল হৈছিল ইতিমধ্যে, ক'ত আঁকিছিল সেইখন প্ৰথমে ছবিখন? আৰু যোনটো বা ভাইৰেল হোৱা আৰণাইটো আমি আঁকিছিলোঁ আমাৰ গড়াইছৰ সমষ্টিৰ যোনটো বৰ্তমান MCLA পবিত্ৰ কুমাৰ ছাৰৰ ঘৰত। তাৰপৰা আমি আকৌ বৰ্তমান বিভিন্ন বিভিন্ন জিলাত গ'লো, যেনে গোৱালপাৰা, গোলাঘাট, ওদালগুৰি, কাৰ্বি আলং, কক্ৰাঝাৰ, বাক্সা, এইবাৰ তামোলপুৰ আমাৰ নিজৰ জেগাটো কৰিলোঁ। এতিয়া বৰ্তমান আমি আহিছোঁ কামৰূপ মেট্ৰ'ত, য'ত বা আমাৰ বাথু অল বাথু মহাসভাৰ যোনটো বা আমাৰ কনফাৰেন্স হল আমি ইয়াত আমাক দেখাবাই পেলাই আমাক ইয়াৰ পৰা আমাক ইনভাইট কৰিছে, মাতি পঠিয়াইছে যে আমাৰ ইয়াত আহি পেলাই আমাৰ যোনটো বা বাথুৰ লগত, আমাৰ বড়োৰ বাথু যোনটো আমাৰ চিনাকি, বড়ো চিনাকি বাথৌৰ লগতো ইয়াত আঁকিবৰ কাৰণে আমাক নিমন্ত্ৰণ জনাইছে। তাৰ কাৰণে এওঁলোকক বহুত বহুত ধন্যবাদ থাকিল। ইয়াৰ পৰা ইয়াত আঁকি নিশ্চয় আপোনালোকে দেখা পাই আছে আমি কি কি আঁকিছোঁ, আমাৰ বড়োৰ যিখিনি খেৰে ডান্স, এক চাইডে যোনটো আমাৰ বাজানা বজোৱা, খাম চেৰজা, এনেকুৱা আমি আঁকি আছোঁ, বৰ্তমান আঁকাটো চলি আছে। কেতিয়াৰ পৰা এনেদৰে আপুনি অব্যাহত ৰাখিছিল? যিহেতু আপুনি কৈছে 2011 চনৰ পৰা আপুনি এখন স্কুলো চলাই আছে, আৰ্ট স্কুলো চলাই আছে, তাৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰশিক্ষণ দি আছে, ইতিমধ্যে অসমৰ বিভিন্ন ঠাইত আপুনি ছবিসমূহ আঁকি আছে, কেনেকুৱা লাগে? বড়ো সংস্কৃতি এনেদৰে আপুনি নিজেই এটা ঢৌ সৃষ্টি কৰিছে, বড়ো সংস্কৃতিক ৰাইজৰ মাজত প্ৰতিফলিত কৰিবলৈ বিচাৰিছে, ৰাইজৰ ওচৰত স্থাপন কৰিবলৈ বিচাৰিছে, কেনেকুৱা? হয়, যোনটো আমি বড়ো হিচাপে বৰ্তমান নিজকে অলপ গৌৰৱবোধ কৰি আছোঁ, কাৰণ আমাৰ যিখিনি বড়ো ট্ৰেডিশ্যনেল আছে এইখিনি আমি বৰ্তমান কি বুলি কয় ছবিৰ দ্বাৰা ছবি আঁকি পেলাই যোনটো আমি বৰ্তমান ছ'চিয়েল মিডিয়াৰ থ্ৰুদি মানুহবিলাকক মই দেখুৱাব পাৰিছোঁ। আমাৰ মই আৰু মোৰ টীমৰ লগত একেলগে আমি লগ লাগি একেলগে ট্ৰাই কৰি আছোঁ যাতে আমাৰ বড়ো যিখিনি ট্ৰেডিশ্যন মানে হ'ল এটা সম্প্ৰদায়ৰ নাম, এটা জাতিৰ আত্মা, সেই আত্মাটো যাতে আমি সকলোকে সোমাই যাব পাৰি, আত্মাটো যাতে সকলোকে দেখুৱাব পাৰি,
যোনটো পাই তাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। এতিয়ালৈকে অসমৰ বিভিন্ন ঠাইত আপুনি ছবি আঁকিছে আৰু কোন কোন ঠাইলৈ নিমন্ত্ৰণ জনাইছে, যিহেতু বড়ো সম্প্ৰদায়ৰ এই ঠাইখিনি এটা বিশেষ মাহাত্ম আছে, এই ঠাইখিনিতে বড়ো সম্প্ৰদায়ৰ যিহেতু বিশেষ এটা মন্দিৰো ইয়াত আছে, আৰু এনেকুৱা কোন কোন ঠাইত আপুনি ইতিমধ্যে ছবি আঁকিবলৈ আপুনি আমন্ত্ৰণ পাইছে আৰু কোন কোন ঠাইত আপুনি বিশেষকৈ? বৰ্তমান আমাক যোনটোবা কামৰূপ গ্ৰাম্য হাতত আমাক নিমন্ত্ৰণ জনাইছে ৰঙিয়াৰ ওচৰতে, তাৰপিছত আমাক নিমন্ত্ৰণ জনাইছে আমাৰ অসমৰ বাহিৰতো জনাইছে বৰ্তমান নিমন্ত্ৰণ, যেনে বেংগল চেন্নাই এইগুলো মাতিছে। তাৰ আগতে আমি ভাবিছোঁ আমাৰ যিখিনি আমাৰ এৰিয়াখিনিতে যিখিনি বিটিয়াৰ এৰিয়া নাইবা আমাৰ অসমৰ ভিতৰত যিখিনি এৰিয়া আছে সেইখিনি প্ৰথমতে আমি ইয়াত আমি শ্ব কৰিম, আঁকিম, ছবিগিলা আঁকি পেলাই দেখুৱাম, তাৰপিছত আমি নিশ্চয় আমি অসমৰ বাহিৰতো যাম নিশ্চয়। আপুনি ছবি আঁকি থাকক, আপুনি এতিয়া বৰ্তমানেও ছবি আঁকি আছে, আপুনি আঁকি থাকক, আমি দাদাসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। ইতিমধ্যে তেওঁলোকে অতি সুন্দৰকৈ বড়ো সম্প্ৰদায়ৰ যিসমূহ ট্ৰেডিশ্যনেল বা সাংস্কৃতিক শৈলী আছে বা গানসমূহ ইতিমধ্যে তেওঁলোকে গাই শুনাইছে, বিভিন্ন অতি সুন্দৰকৈ চেৰজা বজাইছে, অতি সুন্দৰকৈ চিফুং বজাইছে। তাত আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি যিহেতু এই বাথৌ মহাসভাৰ যিহেতু আপুনি সম্পাদক হয়, অতি সুন্দৰকৈ এনেদৰে ছবি অঁকাৰ যি প্ৰয়াস কৰিছে, আপুনি মাতি আনিছে এগৰাকী যুৱকক, অতি সুন্দৰকৈ ছবি আঁকিছে, কেতিয়াৰ পৰা আৰু কেনেধৰণে আপুনি এইটো আগবঢ়াই নিবলৈ যত্ন কৰিব? আমি পোনপ্ৰথমে নিউজ 18ত ধন্যবাদ জনাইছোঁ আমাৰ ইয়াত বাথুপুৰী আহোমগাঁও মেৰু মুখ্য মন্দিৰ, ইয়াতে আমি ভাবিছোঁ আমাৰ দোলাৰাই বাথু কুথুমৰ যিখিনি কনফাৰেঞ্চ হল, এই কনফাৰেঞ্চ হলত আমি বড়োৰ যিখিনি পৰম্পৰা খাম চিফুং জঠা চেৰজা আৰু খেৰাই ডেন্স যিখিনি আছে আৰু বাথুৰ এমলেম যিখিনি সেই কনফাৰেঞ্চ হলত যদি আমি ৰাখিব পাৰোঁ, আমাৰ উঠি অহা ধনেশ্বৰ বড়ো যিখিনি আৰ্টিষ্ট হিচাপে যিখিনি কাম কৰি আছে আৰু ভৱিষ্যত উঠি অহা যুৱচামক যদি আওগাই লৈ যোৱাৰ কাৰণে এটা প্ৰেৰণা দিয়াৰ কাৰণে আমি বাথু মহাসভাই মাতি আনিছে আৰু অতি সুন্দৰ এতিয়া কাম কৰি আছে। আৰু ছ'চিয়েল মিডিয়াৰ যোগে আপোনালোকৰ যোগেদি আৰু প্ৰচাৰ হওক যে দূৰ দূৰত আমাৰ যিখিনি অকল বড়ো সাজ অকল এইটো নহয় যে অন্য যিখিনি কৰিবলগীয়া আছে, যিখিনি আৰ্ট কৰিব লগা আছে, তেখেতসকলক যে ধন্যবাদ দিব পৰাকৈ আওগাই লৈ যোৱাৰ কাৰণে দোলাৰাই বাথু কুথুমে নিশ্চয় ধনেশ্বৰ বড়োক আওগাই নিয়াৰ কাৰণে আমি প্ৰচেষ্টা চলাই যাম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি যদি মোৰ সতীৰ্থ যদি দেখায় অতি সুন্দৰকৈ ধনেশ্বৰ বড়োৱে অতি সুন্দৰকৈ ইয়াৰ ছবিখিনি আঁকি থকা দেখা পোৱা গৈছে, অতি সুন্দৰকৈ তেওঁ চিত্ৰ অংকন কৰি আছে। আনফালে যদি আপুনি দেখে তেওঁৰ যিসকল সহকৰ্মী আছে তেওঁ সহকৰ্মীসকলে অতি সুন্দৰকৈ তেওঁৰ লগত ছবিসমূহ আঁকি যোৱা পৰিলক্ষিত হৈছে। দাদা, আমি আপোনাৰ ওচৰলৈ আহিছোঁ, কেতিয়াৰ পৰা ধনেশ্বৰ দাৰ লগত আপুনি ছবি অঁকা আৰম্ভ কৰিছিল বা এতিয়া বৰ্তমান নিশ্চয় শিকি আছে? হয়, কিমান দিন হ'ল আপোনাৰ? মই এনে ধনেশ্বৰ ছাৰৰ লগত 8 বছৰমান হ'ল, 8 বছৰমান আগৰ পৰাই মই ড্ৰয়িং কৰি আছোঁ ছাৰৰ লগত। কেনেকুৱা লাগে এনেদৰে বড়ো সম্প্ৰদায়ৰ, আপুনিও নিশ্চয়কৈ এজন বড়ো যুৱক আৰু এনেদৰে বড়ো সম্প্ৰদায়ৰ আপোনালোকৰ সম্প্ৰদায়ৰ ছবিসমূহ আঁকি বা নিজৰ সম্প্ৰদায়টো কেনেদৰে ৰাইজৰ ওচৰত প্ৰতিষ্ঠা কৰি কেনেকুৱা অনুভৱ হয়? মই খুব ভাল লাগে ড্ৰয়িং কৰি কেনে, আগৰে পৰা ড্ৰয়িং কৰি কেনে বহুত ভাল লগা আছিল, আৰু এতিয়া বহুত বিভিন্ন ঠাইত বিভিন্ন ডিষ্ট্ৰিক্টত কাম কৰি কেনে আৰু মানুহবিলাকৰ যোনটো মৰম চেনেহ পাই আছোঁ সেইগিলা বহুত ভাল লাগি আছে। আৰু কেনেকুৱা ধৰণে আগুৱাই নিবলৈ যত্ন কৰিব বড়ো সম্প্ৰদায়টো, কেনেকুৱা ধৰণে আগুৱাই নিবলৈ যত্ন কৰিব, যদিও ছবি আঁকি এটা আপোনালোকে প্ৰয়াস কৰিছে যে বড়ো সম্প্ৰদায়টো আগুৱাই নিব, যিসমূহ সাংস্কৃতিক শৈলী আছে বা সাংস্কৃতিক যিসমূহ সম্পদ আছে এনেদৰে আগুৱাই নিছে এই ছবি আঁকি? আমি এয়াই যে আমাৰো যোনটো কালচাৰ, আমাৰ কালচাৰটো ছ'চিয়েল মিডিয়াৰ দ্বাৰা এনেতো বহুত কালচাৰ আছে, আমাৰো কালচাৰৰ ভিতৰত বহুত আছে, কিন্তু উৎফুল্লিত হোৱা নাই, ইমান চিনি নাপায় বহুতেও, সেয়া আমি ছ'চিয়েল মিডিয়াৰ জৰিয়তে যিমান পাৰোঁ সিমান ড্ৰয়িং কৰি কেনে দেখুৱাই যাই আছোঁ। আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পুনৰ ধনেশ্বৰ দাৰ ওচৰলৈ যাব বিচাৰিছোঁ, তেওঁ অতি সুন্দৰকৈ যিহেতু বৰ্তমানে ছবিসমূহ আঁকি আছে, দাদা এনেদৰে ছবিসমূহ আঁকি আপোনাৰ কেনেকুৱা অনুভৱ হয়, নিজৰ জাতিটো কেনেদৰে ৰাইজৰ মাজত প্ৰতিষ্ঠা কৰি এতিয়া আপোনাক অসমৰ বাহিৰলৈও আপোনাক নিমন্ত্ৰণ জনাইছে, বহিৰাজ্যতো আপুনি ছবিসমূহ আঁকিব, যেতিয়া এটা বহিৰাজ্যত আপোনাৰ বড়ো জাতিটোৰ বা বড়ো সম্প্ৰদায়টোৰ এটা সাংস্কৃতি বাহিৰৰ দেশত আপুনি প্ৰতিষ্ঠা কৰিবলৈ যাব, কেনেকুৱা অনুভৱ? বৰ্তমান অনুভৱ ভালেই লাগিছে মোৰ, যোনটো বা নিজকে ভাল লাগি আছে যে আমাৰ বড়োৰ কি বড়োৰ কাৰণে কিবা এটা কৰিব চাই আছোঁ, বড়ো কালচাৰৰ কাৰণে, ইয়ানি বড়োৰ যোনটো বা কালচাৰ মানে ট্ৰেডিশ্যন মানে আত্মা, বড়ো আত্মাৰ কাৰণে কিবা এটা কৰিব চাই আছোঁ।
বড়োর যোনটো বা ট্রেডিশন আমি ওলাই যাব চাই আছো। বর্তমান মেইন উদ্দেশ্যটো হল আমার যিখিনি বড়োর ট্রেডিশন আছে এইখানে আমি প্রথমতে ছবিৰ আঁকি পেলাই যেটা বড়ো সম্প্রদায়খিনি গোটাইখিনি হয় আমি ঘুরি ফুরি আঁকিব পৰা যাব, যেটা আঁকা হয়ে যাব। তারপর আমি লৈছো যে স্টেপ যে আমার নর্থ ইষ্টৰ যিখিনি ট্রেডিশন আছে সুন্দর সুন্দর ট্রেডিশন আছে এইখানে আমি নিশ্চয় সকলো দেখা পাব। এটা সময় আমি এইটো ছবির দ্বারা এইটা আঁকি পেলাই আমি সোশ্যাল মিডিয়ার থ্রুতে নিশ্চয় সকলকে আমি দেখাই যাম। এই আপুনি ইতিমধ্যে বড়োর ছবি অঁকা আমি দেখিছো, রাইজেও দেখিছে নিশ্চয়কৈ, আপোনাৰ যি সোশ্যাল মিডিয়া প্লেটফর্ম আছে তাতো নিশ্চয়কৈ দেখিছে। আপুনি বড়োর ছবি বাহিরে বা বড়ো সংস্কৃতির বাহিরে কেনেকুৱা ধরনের ছবিসমূহ আপুনি আঁকিছিল বা বর্তমানেও আঁকে, বা অসমের যিসমূহ বিহু নৃত্যই হোক বা আন আন যিসমূহ সংস্কৃতি আছে সেইসমূহৰ ছবি আপুনি অঙ্কন করেনে রাইজক যদি অকণমান কয়? হয় নিশ্চয়, যোনটো মই খেৰাই ডান্স আপোনালোকে দেখাইছে ইয়াৰ বাদে মই বিহু ডান্স কৰা আঁকিছোঁ। আগতে বহুত বিহু ডান্স এনেকৈ আঁকিলোঁ আৰু বিভিন্ন ঠাইত ৱালাৰ কৰিছোঁ, এনেকুৱা কি জাগা যা আমি ৱৰ্কশ্বপ কৰিছোঁ, যাতে ৱৰ্কশ্বপৰ থাৰ যোগেদি আমাৰ যিখিনি ৱাল আৰ্ট যোনটো ৱালৰ পেইণ্টিং আমাৰ বহুত ইম্প্ৰুভ হৈছে। তাৰ কাৰণে ৱৰ্কশ্বপৰ থ্ৰুদি আমি কৰি বৰ্তমান বিভিন্ন জিলাত কি আমাক নিমন্ত্ৰণ জনাই আছে। আমি ঠিক তেনেকুৱা ৱৰ্কশ্বপৰ থ্ৰুদি নিজকে ডেভেলপ কৰি কি বোলে যিমান পাৰে আপোনালোকে দেখাইছে আমাৰ ছবিটো আগৰ কৰি যিমান পাৰে ভাল হৈ যায় আছে। এনেদৰে আপুনি আগুৱাই যাবলৈ যত্ন কৰিছে, ৰাইজৰ মাজত যি বড়ো সম্প্ৰদায়ৰ যিসমূহ সাংস্কৃতিক সম্পদ আছে সেই সাংস্কৃতিক সম্পদসমূহ ৰাইজৰ ওচৰত প্ৰতিষ্ঠা কৰিবলৈ তেওঁ যত্ন কৰিছে। এয়া আছিল ধনেশ্বৰ বড়ো, আৰ্টিষ্ট ধনেশ্বৰ বড়ো, আৰু অতি সুন্দৰকৈ তেওঁ যিহেতু বড়ো সম্প্ৰদায়ৰ যিসমূহ দৃশ্য আছে, যিসমূহ নৃত্য আছে, বা বড়োৰ যি বড়োবাথৌৰ যিহেতু লঘু আছে সেই লঘুসমূহ তেওঁ অতি সুন্দৰকৈ অঁকা পৰিলক্ষিত হৈছে। আমি পৰৱৰ্তী সময়ত নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলকে এনেধৰণৰ বিশেষ বিভিন্ন কাৰ্যসূচী লৈ পেলাই বিভিন্ন অনুষ্ঠান লৈ পেলাই আমি আপোনাৰ ওচৰলৈ আহিম আৰু আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। গুৱাহাটী মহানগৰৰ বিভিন্ন ঠাইৰ পৰা এনেদৰে দৃশ্যসমূহ দেখুৱাই যাবলৈ যত্ন কৰিম।